কেমেৰা দেখি খঙত টিঙৰি তোলা অসি কানু বোম ছিটিকাই ডিচিপি কাৰ্যালয়লৈ সোমাল অসি সাংবাদিকৰ মাত্ৰ এটাই প্ৰশ্ন আপোনাৰ বিৰুদ্ধে উঠা অভিযোগ সন্দৰ্ভত কি ক'ব লগে লগেই দুৰ্বাহামুনি ৰূপ লোৱা অসিৰ এটেক মিডিয়া প্ৰথমে অৰ্থাৎ কিছুদিন পূৰ্বে ডিচিপি ইষ্টৰ কাৰ্যালয়লৈ তলব কৰিছিল অসি হাটকৰ সন্দীপ কুমাৰ কানু তেতিয়া অভিযোগ আছিল চুৰি বাইক উদ্ধাৰৰ নামত 5000 উৎকোচ বিচৰাৰ আৰু এইবাৰ ভূমাফিয়াক ৰক্ষণাবেক্ষণ দিয়াৰ আৰু ভুক্তভোগীৰ পৰা 1,00,000 বিচৰাৰ অভিযোগ সেই অভিযোগৰ ভিত্তিত এইবাৰ ডিচিপি চেণ্ট্ৰেলৰ কাৰ্যালয়ত তলব অসি সন্দীপ কুমাৰ কানু কাৰ্যালয়ত প্ৰৱেশৰ সময়ত সাংবাদিকক দেখি খঙত অগ্নি শৰ্মা অসি ছাৰ বিতৰ্কিত অসিৰ স্বভাৱ প্ৰাগ নিউজৰ কেমেৰাত বন্দী হোৱা এই দৃশ্যই স্পষ্ট কৰিছে সাংবাদিকৰ মাত্ৰ এটা প্ৰশ্নত অসি সন্দীপ কুমাৰ কানুৱে চিটিকাই দিলে প্ৰাগ নিউজৰ বোম অসিৰ লগতে মাটিৰ দাবী কৰা দুয়ো পক্ষকো সোধপোচ কৰে ডিচিপি চেণ্ট্ৰেলে মাটি দখল হোৱা বুলি ওম প্ৰকাশ মাঝিয়ে হাতগাঁও থানাত দাখিল কৰিছিল গোচৰ সমস্যা সমাধানৰ নামত অসিগৰাকীয়ে 1,00,000 দাবী কৰাৰ অভিযোগ উত্থাপন কৰিছিল তেওঁ তাৰমানে মোৰ হাজবেণ্ডক কৈছিলে যে আপুনি 1,00,000 টকা মোক দিব তাৰপিছত মই কামখিনি কৰি দিম এতিয়া প্ৰশ্ন হয় ডিচিপি ইষ্ট কাৰ্যালয়ৰ জেৰাৰ পিছত ডিচিপি চেণ্ট্ৰেলৰ জেৰাত ক্ষমতা বলিয়ান এইগৰাকী অসিৰ বিৰুদ্ধে ডিচিপি কাৰ্যালয়ে ল'বনে ব্যৱস্থা ভিডিঅ' জাৰ্নেলিষ্ট ৰাজুৰ সহযোগত ববিতা গগৈ প্ৰাগ নিউজ।